আজি আমাৰ ঘৰলৈ আহিছে আমাৰ প্ৰতিবেশী স্নেহাংশু ভাইটি। স্নেহাংশু ভাইটি মোৰ ওচৰলৈ আহিছে সাক্ষাৎকাৰ ল'বলৈ, কাৰণ কাইলৈ মই এখন গ্ৰন্থ উন্মোচন কৰিছিলো। গ্ৰন্থখন ময়ে লিখিছিলো। গ্ৰন্থখনৰ নাম আছিলে জ্যোতিপ্ৰসাদ জয়মতী ইন্দ্ৰমালতী এণ্ড বিয়ণ্ড হিষ্ট্ৰী অফ আসামিজ নামে ইংৰাজী ভাষাত মই লিখিছো। আৰু এই গ্ৰন্থখন উন্মোচন কৰিবলৈ গুৱাহাটীৰ পৰা আহিছে জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীয়াৰী সত্যশ্ৰী আগৰৱালা দাস বাইদেউ। আপোনালোক ভালে ভালে আছেনে? আজি মই এঠাইত যাবলৈ ওলাইছো জ্যোতিপ্ৰসাদ আগৰৱালাৰ মানে কি আছে ছোৱালীজনী ঘৰলৈ ঘৰ মানে আহিছে আংকুলৰ ঘৰত। তাৰপিছত আপোনাৰ গাইজ এখন নগৰ বিখ্যাত স্কুল আছে, নাম হ'ল ৰেনেছাঁ। আৰু দূৰ দূৰণিৰ পৰা যে আহে ল'ৰা ছোৱালীবিলাকে তাতে পঢ়িব আহে। তাৰে ওনাৰৰ নাম হ'ল পাৰ্থজিৎ বৰুৱা। আজি মই আংকুলহঁতৰ ঘৰলৈ আহিছোঁ আৰু মোৰ কাষত আছে এজন ডাঙৰ মানুহ জ্যোতিপ্ৰসাদ আগৰৱালাৰ কইনা। মই ডাঙৰ মানুহ নহয় দেই। হয় আপুনি মোৰ আইতা হ'ব। বাকী আপুনি আপোনাৰ খবৰ কেনেকুৱা? ভালেই আছো। আৰু ছাৰ এটা ফটো পাৰ্থ অংকুল জ্যোতিপ্ৰসাদ আগৰৱালাৰ ছোৱালী গুচি গ'ল এতিয়া। আৰু কেতিয়াবা লগ পাম আইতা। বাই বাই গাইজ। পাৰ্থজিৎ আংকুল এক্টৰ কপিল বৰাৰ দৰে দেখিবলৈ চেম। গাইজ আংকুল ইমান ক্ৰিয়েটিভ কি এক আৰ্ট বনাই থৈ দিছে নিজৰ ঘৰৰ ৱালতে। চাওকচোন জ্যোতিপ্ৰসাদ আগৰৱালা এই বিভিন্ন ধৰণৰ আছে। এতিয়া ঘৰলৈ যাওঁ। বাই বাই জ্যোতিপ্ৰসাদ আগৰৱালা। মই তিনিজন মানুহৰ নাম নাজানো, অকল জ্যোতিপ্ৰসাদ আগৰৱালাৰ নাম জানো। কি ধুনীয়া লাগিছে ৱালখন চাওকচোন। জ্যোতিপ্ৰসাদ আগৰৱালা দেৱ চাওকচোন ইমান ধুনীয়া। এখেতৰে বিষয়ে আংকুলে কিতাপখনত লিখিছে, নিজে আঁকি থৈ দিছে। আৰু স্কুলখনৰ নাম কি জানেনে আংকুল? এটা এখন স্কুলৰ অনাৰ হয় মুঠতে পাৰ্থজিৎ বৰুৱা। বিখ্যাত স্কুল আছে, নাম হ'ল ৰেনেছাঁ। আৰু দূৰ দূৰণিৰ পৰা যে আহে ল'ৰা ছোৱালীবিলাকে তাতে পঢ়িব আহে। মই ছাৰ বুলি নামাতো, আংকুলে মাতো, কিন্তু তাৰে মাজতে মোক এখন কিতাপ গিফ্ট দিছিলে। ৰ'ব মই দেখাই আছোঁ। দিছে এখন ফেচ টু ফেচ। ৰ'ব মই দেখাই আছোঁ। দিছে কিতাপ ফেচ টু ফেচ দ্য চিনেমা অফ এডোৰ গোপালা কৃষ্ণন আৰু পাৰ্থজিৎ বৰুৱা দেখিছে। আৰু এইবিলাক মুঠতে লিখিছে ফেচ টু ফেচ। গাইজ ইয়াতে লিখা আছে টু টু স্নেহাংশু বাই ছেল্ফ। আৰু ইয়াতে লিখা আছে মোক মানে পাৰ্থজিৎ আংকুলে দিছে। আৰু ইয়াতে নাম্বাৰটো আছে, মই সেইকাৰণে ঢাকি ধৰিছোঁ।
গাইজ আঙ্কুলে এ কিতাপ নহয় আৰু বহুত বহুত কিতাপ লিখিছে, মোক এখন দিছে, ভালো লাগিছে পঢ়ি, ৰ'ব আৰু দিছে ৰ'ব। ষ্টাৰ্টিং এইটো ষ্টাৰ্টিং গাইজ এইখনে নহয় আৰু বহুত বহুত লিখিছে, আৰু যেতিয়া মই ডাঙৰ হ'ম তেতিয়া আৰু বুজিম, তেতিয়া বেছি কৰি মই বুজিম, তেতিয়া আৰু ভাল লাগিব, আৰু ভাল লাগিব দিয়া। আৰু এইটো আংকুলৰ ঘৰ, এইটো এইটো এয়া আছে পাৰ্থজিৎ আংকুল এজন হয়, আৰু ইয়াতে কষ্ট কিমান জানে নাই, 399। আৰু আজি আমাৰ ঘৰলৈ আহিছে আমাৰ প্ৰতিবেশী স্নেহাংশু ভাইটি। স্নেহাংশু ভাইটি মোৰ ওচৰলৈ আহিছে সাক্ষাৎকাৰ ল'বলৈ, কাৰণ কালি মই এখন গ্ৰন্থ উন্মোচন কৰিছিলোঁ, গ্ৰন্থখন ময়েই লিখিছিলোঁ। গ্ৰন্থখনৰ নাম আছিলে জ্যোতিপ্ৰসাদ জয়মতী ইন্দ্ৰমালতী এণ্ড বিয়ণ্ড হিষ্ট্ৰী অৱ আছামিজ, নামে ইংৰাজী ভাষাত মই লিখিছোঁ। আৰু এই গ্ৰন্থখন উন্মোচন কৰিবলৈ গুৱাহাটীৰ পৰা আহিছে জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীয়াৰী সত্যশ্ৰী আগৰৱালা দাস বাইদেউ। আৰু এতিয়া স্নেহাংশুৱে মোক সুধিবলৈ আহিছে মোৰ মনৰ ভাৱ। এইটো হৈছে আমাৰ ঘৰটো এটা আন্ধাৰ হৈ গ'ল। আন্ধাৰটো কিয় হৈ গৈছে, আন্ধাৰটো কিয় হৈ গৈছে, স্নেহাংশুৰ ব্লগ আছে, স্নেহাংশুৱে বৰ ধুনীয়াকৈ কথা কয়, আৰু আমি স্নেহাংশুক নতুন বৰ্ষত আৰু যাতে তেওঁৰ পাব্লিচিটি হয়, তেওঁৰ ভিউৱাৰ্ছ বাঢ়ে, আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আজি মোৰ ওচৰত আহিছে, মোৰ নাম পাৰ্থজিৎ বৰুৱা, পি ইংৰাজীত মই বানানটো কৈ দিছোঁ, পি এ আৰ এ টি এইচ এ জে আই টি পাৰ্থজিৎ বৰুৱা, বি এ আৰ ইউ এ এইচ পাৰ্থজিৎ বৰুৱা। স্নেহাংশু আজি তুমি আমাৰ মাজত আহিলা, মোৰ ঘৰলৈ আহিলা, আৰু আহি কেনেধৰণৰ অনুভৱ হৈছে তুমি কোৱা এতিয়া? মজা হৈছে একদম, ঘৰটো ধুনীয়া, চব ধুনীয়া, আৰু এইবিলাক পুৰণা পুৰণা বস্তুবিলাক নেকি, এইটো সত্যশ্ৰী আগৰৱালা বাইদেউ, কালি নগাঁও প্ৰেছ ক্লাবত মোৰ গ্ৰন্থখন উন্মোচন হৈছিলে, হয় নাই? এতিয়া আজি স্নেহাংশুৱে ব্লগত দিব, আৰু ব্লগত দিয়াৰ পিছত আমি স্নেহাংশু ইমান ধুনীয়াকে কথাখিনি কয়, ইমান টেলেণ্টেড, আমাৰ মৰমৰ ল'ৰাটো ইমান ধুনীয়া ল'ৰা, আৰু আমি সকলো ভিউৱাৰ্ছকে আশা মানে প্ৰাৰ্থনা কৰিছোঁ, আৰু আমি সকলোৱে প্ৰাৰ্থনা কৰোঁ, আপোনালোকেও প্ৰাৰ্থনা কৰক স্নেহাংশু যাতে ভৱিষ্যতে এজন ডাঙৰ মানুহ হয়, আৰু তাৰ ব্লগটো যাতে ভিউৱাৰ্ছ সংখ্যা বাঢ়ি বাঢ়ি গৈ থাকে। থেংক ইউ, বাই বাই, বাই বাই, বাই বাই, আকৌ লগ পাম স্নেহাংশুৰ জৰিয়তে। থেংক ইউ, থাকিম আৰু, থেংক ইউ, বাই বাই। এইবিলাক নিজে আঁকি থৈ দিছে, আৰু স্কুলখনৰ নাম কি জানে আংকুল, এটা এখন স্কুলৰ অনাৰ হয়। এইখিনি চাওকচোন কি ধুনীয়া ফুল ফুলিছে, এইখিনি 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 য়েল' অৰেঞ্জ অৰেঞ্জ। এতিয়া মই ঘৰলৈ যাওঁ বলক, আমাৰ এইটো ঘৰ, এইটো এইটো ঘৰ। এতিয়া আমি খুলিলোঁ, কিন্তু দৰ্জাখন বহুত হেভি, মুঠতে মাৰি দিওঁ। আপুনি যদি মোৰ ভিডিঅ'টো চাই আছে, বহুত থেংক ইউ হা, ভাল পাইছোঁ আপোনাক কৈ দিয়াৰ বাবে সেইখিনি। আৰু এটা আপোনালোকক মই কথা ক'ব পাহৰিয়ে গৈছোঁ, এটা আংকুলৰ চেনেল আছে, ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, চাই ল'ব দেই আৰু ছাবস্ক্ৰাইব কৰি ল'ব দেই, বহুত ভাল ভাল ইণ্টাৰভিউ ভিডিঅ'বিলাক দিয়ে, চাই ল'ব মুঠতে আপোনালোক। গাইজ আংকুল অকল এই কিতাপ চিতাপ লিখাত নাই, বহুত বহুত কাম কৰে, ফিল্ম মেকাৰ, গাইজ আংকুল ফিল্ম মেকাৰ হয়,
আর ডকুমেন্টারি বনাই গাইস আর এখন স্কুল চলাই আছে ইমান ডাঙর স্কুল এখন চলাই আছে গাইস এবিল সহজ কথা নহয় দিয়ক বহুত টান টফ হয় টফ আঙ্কুল ইমান সিম্পল থাকে আর আর মুখ মাতিয়ে থাকে এখন গেটের পরে এখন গেটে এখন মাতি থাকে স্নেহাংশু স্নেহাংশু গাইস নকলে বিশ্বাস করিব নারি আঙ্কুল যে এজন বিখ্যাত মানুহ আর এটা আঙ্কুলের ঘর সব এখন গেটে দিয়ে মই ওলাইছিল কিন্তু গেট খন গেটর এটা প্রবলেম ইমান ভারি যে মই ঠেলি দিব লাগা আছে দুখন হাতে দি আর মই আঙ্কুলক থ্যাংক ইউ দিছো এখানে যে মোক যে কই দিলে এই কারণে বহুত থ্যাংক ইউ আঙ্কুল আর এখানে কই দিয়ার বাবে বহুত বহুত থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ সো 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 মাচ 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 আঙ্কুলর সময় নাই তেতিয়াও মই যে ভিডিও বুলি কলো সেইকাৰণে সময় দিছে মোক বহুত সময় দিছে গাইছ আশা থাকিল কি আঙ্কুলে মোক আৰু জয়মতী সেইবিলাক চিনেমাৰ মোক যাতে বুজাই দিয়ে গাইছ তাৰ বাবে এটা আপোনালোকক মই ভিডিও বনাই দেখাম ভিডিঅ'টোৱে দি ভাল লাগিল লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব থেংকছ ফৰ ৱাচিং বাই বাই থেংক ইউ বাই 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 আকৌ লগ পাম স্নেহাংশুৰ জৰিয়তে থেংক ইউ থেংক ইউ বাই বাই